কবিতাৰ শিৰোনাম নদী, কথা ধীৰু বৰ্মন, আবৃত্তি মৌচুমী কাকতি। মোৰ গাঁৱৰ বাওঁফালে গুণ গুণকৈ বৈ যায় এটি শান্তিৰ নৈ। কেতিয়াবা নাৱৰীয়া ককাই নাৱত বহাই চহৰৰ দিশে নাও মেলে। উচ্ছৃংখলতাই মোক বৰকৈ আমনি কৰে। দৈনন্দিন জীৱনত আজিও বুকুৰ ভিতৰি নীৰৱে বৈ মোৰ গাঁৱৰ শান্তিৰ নৈখনি। প্ৰতিযোগিতাৰ যুঁজত যদিও যুঁজ দিওঁ, তথাপি নৈপৰীয়া সপোন আজিও বুকুত সাৱটি লওঁ। মোৰ গাঁৱৰ নৈখনি মোৰ জীৱনৰ প্ৰতিটো খোজত বিচাৰি লওঁ। নামঘৰৰ দবাৰ কোবত আজিও প্ৰভাত পৰত সাৰ পাওঁ। মনৰ কোনবা কোণত আজিও গাঁওখন সযতনে সাঁচি থওঁ।